সাবস্ক্রাইব কৰক টিকে মাইণ্ড চেনেলক আৰু বেল বটন দবাওক যাতে ভিডিঅ' নটিফিকেশ্যন সকলোতকৈ আগত পায়। যিসকলকে নেকি এলপিজি গেছ ব্যৱহাৰ কৰে তেওঁলোকলৈ ওলাই আহিছে এটা ভয়ানক উপহাৰ, মানে অৰ্থাৎ ভয়ানক এটা নীতি বা নিয়ম, যিটো নীতি নিয়ম যদি আপোনালোকে পালন নকৰে তেনেহ'লে আপোনালোকৰ ঘৰৰ যিটো নেকি এলপিজি গেছ আছে সেইটো উঠাই লৈ যোৱা হ'ব, লগতে আপোনাৰ ওপৰত বিহিত ব্যৱস্থা লোৱা হ'ব চৰকাৰৰ তৰফৰ পৰা। বন্ধু বান্ধৱীসকল, সেই নিয়মটোনো কি আজি মই ইয়াৰ বিষয়তে ক'ম। গতিকে বন্ধু বান্ধৱীসকল, মই শ্ৰী পাণ্ডে কৈ আপোনালোকে চাই আছে টিকে মাইণ্ড, আহক আৰম্ভ কৰোঁ আজিৰ এই ভিডিঅ'। বন্ধু বান্ধৱীসকল, বৰ্তমান সময়ত সকলোৱে গেছ চিলিণ্ডাৰ ব্যৱহাৰ কৰে, সকলোৱে জুইতটো ভাত কোনো নবনায়, গতিকে তেনে সময়তে সকলোৰে ঘৰে ঘৰে গেছ হৈ গ'ল। আৰু যিসকলৰ ঘৰত নেকি গেছ নাছিলে তেওঁলোকৰ ঘৰে ঘৰে চৰকাৰে একোটাকৈ গেছ দিলে, সেয়া ইণ্ডিয়ানেই হওক বা সেয়া এইচপিয়ে হওক বা সেয়া ভাৰতেই হওক, গতিকে সকলোৰে ঘৰে ঘৰে যেতিয়া যিহেতু গেছ দিলে আমাৰ ৰান্ধনীসকলৰ সুবিধাৰ্থে চৰকাৰৰ ফালৰ পৰা, গতিকে তেনে সময়তে চৰকাৰেতো গেছৰ ওপৰত নিয়ম উলিয়াবই নহয় জানো। গতিকে চৰকাৰসমূহে কি কৰিছে, যিসকল ঘৰত নেকি ফ্ৰীকৈ গেছ দিয়া হৈছিলে চৰকাৰৰ তৰফৰ পৰা, তেওঁলোকে কি কৰিছে, বৰ্তমান সময়ত গেছসমূহ তেওঁলোকে ব্যৱহাৰ নকৰে, কিছুলোকে গেছসমূহ বিক্ৰী কৰি দিছে বেলেগক, বা কিছুলোকে ঘৰত দুই তিনিটা গেছ থকাৰ উপৰিও গেছ পুনৰ চৰকাৰৰ ফালৰ পৰা পালে আৰু উপযুক্ত সময়ত তেওঁলোকে নিজৰ গেছটো ব্যৱহাৰ নকৰে। গতিকে তেনে সময়তে কি কৰা হ'ব, চৰকাৰৰ ফালৰ পৰা যিবোৰ গেছ নেকি ফ্ৰীকৈ দিয়া হৈছিলে তেওঁলোকৰ ঘৰে ঘৰে হোম ডেলিভাৰী দিয়াৰ ছিষ্টেম কৰিব গেছসমূহ, আৰু হোম ডেলিভাৰী দিয়াৰ লগে লগে প্ৰত্যেকৰ ঘৰে ঘৰে চেক কৰা হ'ব যে যদিহে আপুনি আপোনাৰ ফ্ৰীকৈ পোৱা গেছটো ঘৰত উপযুক্ত সময়ত ব্যৱহাৰ কৰা নাই, বা আপুনি আপোনাৰ গেছটো যদি কাৰোবাক বিক্ৰী কৰি দিছে, তেনেহ'লে আপোনাৰ কাৰ্ডখন কাটি দিয়া হ'ব, আৰু লগতে আপোনাৰ ঘৰত যিটো নেকি টেংকি আছিলে উঠাই লৈ যোৱা হ'ব। আৰু লগতে যদিহে আপোনাৰ ধৰি লওক এটা গেছ চিলিণ্ডাৰে মিনিমাম যদি 6-7 মাহলৈকে আপুনি ব্যৱহাৰ কৰি থাকে, তেনেহ'লে কি কৰা হ'ব, আপোনাক যিটো নেকি ডাঙৰ টেংকি দিয়া হৈছিলে সেই ডাঙৰ টেংকিটো উঠাই নি আপোনাক এটা মিনি সৰু টেংকি দিয়া হ'ব। গতিকে বন্ধুবান্ধৱীসকল, আপুনি যদি চৰকাৰৰ পৰা গেছ পাইছিলে, আপোনাৰ ঘৰত যিটো নেকি গেছ পোৱা হৈছিলে সেই গেছটো যদি আপুনি কাৰোবাক বিক্ৰী কৰি দিছে, তেনেহ'লে এতিয়া ঘূৰাই আনক আৰু আপোনালোক ঘৰতে ব্যৱহাৰ কৰি ৰাখক, লগতে আপুনি গেছৰ উপযুক্ত ব্যৱহাৰ কৰি চৰকাৰৰ লগতে আপোনাৰো লাভালাভিত কৰক। গতিকে বন্ধুবান্ধৱীসকল, এইটো হৈছে নতুনকৈ ওলাই অহা নিয়ম। গতিকে মই আজি ভিডিঅ'টো নিয়মলৈ এখন ইমানে আছিলে। যদি ভিডিঅ'টো ভাল লাগিলে লাইক শ্বেয়াৰ কমেণ্ট কৰিবলৈ নাপাহৰিব, আৰু লগতে যিসকলে মোক ফলো নকৰিছে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰিব। ধন্যবাদ, জয় অসম।